আমিনগাঁওত পৰ্যটন প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 43 কোটি টকা ব্যয় সাপেক্ষে অতিথি গৃহ তথা যাত্ৰী নিবাসৰ আধাৰশিলা স্থাপন কৰে ইয়াৰ লগতে হৰাইঘাট হ্ৰদৰ সৌন্দৰ্য বৰ্ধন আঁচনিৰ শুভাৰম্ভণি কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে এই অনুষ্ঠানত উপস্থিত আছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস চন্দ্ৰমোহন পাত্ৰৰ লগতে কেইবাগৰাকীও মন্ত্ৰী বিধায়ক লগতে পৰ্যটন সঞ্জীৱনী আঁচনিৰ অধীনত ৰাজ্যৰ পঞ্জীয়নভুক্ত টুৰ অপাৰেটৰ আৰু টুৰ গাইডক আৰ্থিক অনুদানো আগবঢ়োৱা হয় এই অনুষ্ঠানত শিবসাগৰ জিলা সাংবাদিক সংস্থা আৰু দিখৈ পৰিয়া সন্মিলিত যুৱ সংঘৰ উদ্যোগত ৰঙালী বিহুৰ আয়োজন কৰা হৈছে শিবসাগৰ বৰ্ডিং খেলপথাৰত শিপাৰ সন্ধানত এদিন শীৰ্ষক অনুষ্ঠানৰ আয়োজন কৰা হৈছে অনুষ্ঠানত পৰম্পৰাগত খেল হুঁচৰি জেং বিহু পৰিৱেশন কৰা হৈছে বিভিন্ন ধৰণৰ কাৰ্যসূচী আয়োজন কৰা হৈছে আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে প্ৰদীপ গগৈ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এক সুন্দৰ অনুষ্ঠান আয়োজন কৰা হৈছে শিৱসাগৰত প্ৰদীপ গগৈ শুনিবলৈ পাইছে শিপাৰ সন্ধানত এদিন শীৰ্ষক অনুষ্ঠান আয়োজন কৰা হৈছে অনুষ্ঠানত বিভিন্ন ধৰণৰ খেল ধেমালিৰ লগতে জেং বিহু হুঁচৰি আদি পৰিৱেশন কৰা হৈছে শিপাৰ সন্ধানত এদিন শীৰ্ষক ৰঙালী বিহুৰ আয়োজন কৰা হৈছে শিৱসাগৰৰ বৰ্ডিং খেলপথাৰত আয়োজন কৰা হৈছে এই অনুষ্ঠান শিৱসাগৰ জিলা সাংবাদিক সংস্থা আৰু দিখৌপৰীয়া সন্মিলিত যুৱ সংঘৰ উদ্যোগত ৰঙালী বিহুৰ আয়োজন কৰা হৈছে শিৱসাগৰৰ বৰ্ডিং খেলপথাৰত আয়োজন কৰা হৈছে শিপাৰ সন্ধানত এদিন শীৰ্ষক এই বিশেষ অনুষ্ঠান প্ৰদীপ গগৈ আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি শুনিবলৈ পাইছে প্ৰদীপ গগৈ আপোনাৰ জৰিয়তে আমি সম্পূৰ্ণ পৰিৱেশ সমগ্ৰ পৰিৱেশ চাবলৈ বিচাৰিছোঁ এক সুন্দৰ আয়োজন হুঁচৰি জেংবুকে ধৰি বিভিন্ন অনুষ্ঠান পৰিৱেশন কৰা হৈছে আমি সমগ্ৰ পৰিৱেশ আপোনাৰ জৰিয়তে চাবলৈ বিচাৰিছোঁ শিৱসাগৰ জিলা সাংবাদিক সন্থাৰ উদ্যোগতো ৰঙালী বিহু পৰম্পৰাগত ধৰণে এক বিশেষ ব্যতিক্ৰমী হিচাপে ইয়াত উদযাপন কৰিবলৈ লোৱা হৈছে কেনেধৰণৰ কি ধৰণৰ আয়োজন আমাৰ শিৱসাগৰ জিলা সাংবাদিক সংস্থা আৰু আমাৰ ঐতিহ্যপূৰ্ণ এটা অনুষ্ঠান আছিলে দিখৌপৰীয়া যুৱ সংঘ এই দুইটা শক্তিয়ে মিলি পেলাই আমাৰ এই সপ্তম দিনা বিহুৰ সাত বিহুৰ দিনা আমি ইয়াতে শিপাৰ সন্ধানত এদিন বুলি যিটো কাৰ্যসূচী আমি আৰম্ভ কৰিছোঁ এইটোত সঁচাকৈ আমি মানে এটা কাৰণে ভাল পাইছোঁ কি আমি সাংবাদিকসকল মহলটো সাধাৰণতে বছৰৰ 365 দিনে অত্যন্ত ব্যস্ত থাকে তাৰ মাজতে এদিন এই বিহুৰ দিনা আহি সকলোৱে মিলি এদিন শিপাৰ সন্ধানত নামটো ইয়াৰ কাৰণে আমি উপযুক্ত বুলি বিবেচনা কৰি গ্ৰহণ কৰিছে সকলোৱে মানে আচল কথাটো হ'ল আমাৰ লক্ষ্য উদ্দেশ্য এইটোৱেই যে আমাৰ কিছু পৰম্পৰাৰ কথা আমাৰ নৱপ্ৰজন্ম পাহৰি পেলাইছে গতিকে আমাৰ যি আগৰ দিনৰ পৰম্পৰাগত কিছু খেল সেই আয়োজন কৰা হৈছে সমগ্ৰ পৰিৱেশ আমি চাব বিচাৰিছোঁ প্ৰদীপ গগৈ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু আপোনাৰ জৰিয়তে সমগ্ৰ পৰিৱেশ চাবলৈ বিচাৰিছোঁ শিৱসাগৰৰ বৰ্ডিং খেলপথাৰ ইয়াত আৰু আজি শিৱসাগৰ জিলা সাংবাদিক সন্থা আৰু ইয়াত সন্মিলিত দিখৌপৰীয়া যুৱ সংঘৰ উদ্যোগত ইয়াত যি আজি বিহু সন্মিলন অনুষ্ঠিত হৈছে বিশেষকৈ শিপা সন্ধানত মই পোনে বিহুলৈ লৈ গৈছোঁ ইয়াত এক বৰ সুন্দৰ পৰিৱেশ মুখৰে নিশা মান দিয়ে হেৰা নাচনী
কুমাৰে মন জুৰাব চুৱাৰে মো চকুৰে মাতাৰে মো মুখেৰে তামোল কাটি দিবানে নো তোমাৰ কোমল হাতা আমার আমন্ত্রণ রক্ষা করে শিবসাগর জেলার নবনিযুক্ত আরক্ষী অধীক্ষক ভূপ্রযোগী বরালে উপস্থিত হয়েছে তেখেতক এখন ফেলার চাদরে জয়জ্যোতি গগৈ আমার তৃণমূল জনাবেন এখন স্মারক প্রদান করব রাধ কুমার দাস আর অতনু বরালে জানাবলে অনুরোধ জানাইছো রাজু কুমার দাসে এখন স্মারক প্রদান করেছে আরক্ষী অধীক্ষক মহোদয় শ্রী যশোপ্রজ্যোতি বরাদেবক তেখেতের লগত সকল আরক্ষীকে বিহু সমিতি অনুরোধ জানাব খুঁজছে আমি আগবাড়ি এবার সাধারণ অনুরোধ জানাই নবনিযুক্ত আরক্ষী অধীক্ষক শুভ্রজ্যোতি বরাদেবক আমি আমার বিহু অনুরোধ জানাইছো ইতিমধ্যে জয়জ্যোতি গগৈ এখন বরা রাতে কুমার দাসে তেখেতক চেলেঞ্জ সাদর আর স্মারকরে অনুরোধ জানাইছে লগে লগে আমি সকল আরক্ষীকে শিবসাগর জেলা সাংবাদিক সংস্থার রিপোর্ট অনুরোধ জানাইছো সময় আছে এতিয়া বাতৰি বাবে নমস্কাৰ।